সামৰি পৰিল ৰাজ্যিক বিজেপিৰ কাৰ্যনিৰ্বাহ সভা মিনি ডিস্পুৰত পৰিণত হৈছে কৰিমগঞ্জ খেতিয় সাংগঠনিক সম্পাদক অজয় জামৱালৰ ভাষণেৰে আৰম্ভ হয় দ্বিতীয় দিনৰ কাৰ্যসূচী প্ৰভাৰী বৈজয়ন্ত পাণ্ডাই কৰে মাৰ্গদৰ্শন কাৰ্যনিৰ্বাহকত অংশগ্ৰহণ সভাপতি ৰঞ্জিত দাস মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ যিধৰণে ভাৰতীয় জনতা পাৰ্টীৰ ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহ ডাঙৰীয়াই ভাৰতীয় জনতা পাৰ্টীক সম্প্ৰসাৰণৰ সিদ্ধান্ত লৈছিল সেই ধৰণে অসমৰ বৰাকৰ পৰা ব্ৰহ্মপুত্ৰলৈকে ভাৰতীয় জনতা পাৰ্টীৰ সংগঠন বঢ়াবৰ বাবে আমাৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাস ডাঙৰীয়াৰ নেতৃত্বত আমি সিদ্ধান্ত লৈছিলোঁ 2016 চনৰ যদি ভাৰতীয় জনতা পাৰ্টীৰ আমি বিধানসভাৰ নিৰ্বাচন চাওঁ আমাৰ বিজয়ৰ মাজতো বড়োলেণ্ড অঞ্চলত আমি এখনো ছিট পাবলৈ সক্ষম হোৱা নাছিলোঁ আজি আমাৰ সেই এটা দিন য'ত যোৱা 3-4 বছৰৰ আপ্ৰাণ প্ৰচেষ্টাৰ পিছত আজি অসমত প্ৰকৃতাৰ্থত আজিৰ দিনটোৱে সেই দিন য'ত নেকি বৰাকৰ পৰা ব্ৰহ্মপুত্ৰৰ প্ৰতিটো অঞ্চলতে ভাৰতীয় জনতা পাৰ্টীৰ বিজয় পতাকা আজি উৰিছে আৰু আজি কোকৰাঝাৰত বিটিআৰত আমাৰ বিজয়ে সেই অশ্বমেধৰ যজ্ঞ সম্পূৰ্ণ কৰিলে বুলি আমি দাবী কৰিব পাৰোঁ আজি শ্ৰীৰামপুৰৰ পৰা কৰিমগঞ্জলৈকে শদিয়াৰ পৰা ধুবুৰীলৈকে কাৰ্বি পাহাৰৰ পৰা উত্তৰ কাছাৰৰ পাহাৰলৈকে ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাই আজি দেশ চলাইছে ৰাজ্য চলাইছে সমাজৰ পৰিৱৰ্তনত ভূমিকা শক্তিশালী ভূমিকা গ্ৰহণ কৰিছে মই ভাবোঁ আজিৰ আমাৰ এই কাৰ্যনিৰ্বাহখনৰ আটাইতকৈ তাৎপৰ্যপূৰ্ণ কথা হৈছে যে আজিৰ দিনটোত আমি গোটেই সমগ্ৰ অসমতে ভাৰতীয় জনতা পাৰ্টীৰ বিজয় ধ্বজা উৰুৱাবলৈ আজি আমি সক্ষম বহুদা বিভক্ত প্ৰদেশ কংগ্ৰেছৰ সভাপতি পদ গ্ৰহণ কৰিবলৈ সাজু হৈছে নগাঁৱৰ কংগ্ৰেছৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ দলৰ শীৰ্ষ নেতৃত্ব দায়িত্ব প্ৰদান কৰিলে নিশ্চিতভাৱে তেওঁ গ্ৰহণ কৰিব দিল্লীৰ যন্ত্ৰ মন্ত্ৰৰ কৃষকৰ প্ৰতিবাদী সভাত অংশগ্ৰহণ কৰি এই তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে প্ৰদ্যুৎ বৰদলৈ বহুদা বিভক্ত অসম কংগ্ৰেছৰ সভাপতি পদ গ্ৰহণ কৰিবলৈ সাজু হৈছে নগাঁৱৰ কংগ্ৰেছ সাংসদ প্ৰদ্যুৎ বৰদলৈ দলৰ শীৰ্ষ নেতৃত্বই দায়িত্ব প্ৰদান কৰিলে নিশ্চিতভাৱে গ্ৰহণ কৰিব কংগ্ৰেছৰ নগৰীয়া নেতাজনে কিন্তু তেওঁ দিল্লীত তেল নামাৰে বা বৰ্তমানৰ সভাপতিৰ বিৰোধিতা নকৰে বৃহস্পতিবাৰে দিল্লীৰ যন্তৰ মন্তৰত হোৱা এক কৃষকৰ প্ৰতিবাদী সভাত অংশগ্ৰহণ কৰি এই তাৎপৰ্যপূৰ্ণ মন্তব্য প্ৰদান কৰে বৰদলৈয়ে প্ৰদেশ কংগ্ৰেছৰ নেতৃত্ব ল'বৰ কাৰণে আহি পেলাই মই AICCৰ লিডাৰক আমাৰ উদ্ধ কৰ্তৃপক্ষক মই কেতিয়াও কাকুতি মিনতিও কৰা নাই বা মোৰ কলিগ যিসকল আছে আনকি ৰিপুণ বৰাৰ বিৰুদ্ধেও মই কেতিয়াও চক্ৰান্ত কৰা নাই যদি উচ্চ নেতৃত্বই ভাবে যে নেতৃত্ব সলনি কৰাটো উচিত তেওঁলোকে সময়োচিত সিদ্ধান্ত ল'ব গতিকে ইয়াত মোৰ ক'বলগা একো নাই মই দলৰ কাৰণে কাম কৰি যাম আনহাতে অজন্তা দেউকে দল ত্যাগ কৰিলে দলৰ বিস্তৰ ক্ষতি হ'ব বুলিও কয় প্ৰদ্যুৎ বৰদলৈয়ে তেওঁ মনে প্ৰাণে বিচাৰে নেওক দলতে থাকক শুনিছোঁ ময়ো শুনিছোঁ কিন্তু মই ব্যক্তিগতভাৱে মই বিশ্বাস কৰা নাই আৰু তেওঁ যদি কেনেবাকৈ যোগদান কৰে সেইটো সম্পূৰ্ণভাৱে তেওঁৰ ব্যক্তিগত কিবা তেওঁৰ চাগে হৃদয় পৰিৱৰ্তন হৈছে তেতিয়াহ'লে সেইটো আমাৰ কাৰণে দুৰ্ভাগ্যজনক হ'ব কিন্তু মই এতিয়াও মনে প্ৰাণে কামনা কৰোঁ যে অজন্তা নেওগে আমি সকলোৱে মিলি পেলাই বিজেপিৰ বিৰুদ্ধে কাম কৰোঁ বিটিচি নিৰ্বাচনত AIDFৰ মিত্ৰতা পৰীক্ষামূলক আছিল বুলি অভিহিত কৰি বৰদলৈয়ে এনে মিত্ৰতাই নেতিবাচক পৰিণতিহে প্ৰদান কৰিব বুলি মন্তব্য কৰে বৰদলৈয়ে নৱগঠিত সকলো দলক মিত্ৰজোঁটৰ অংশীদাৰ হ'বলৈ আহ্বান জনায় বিটিআৰৰ বস্তুটো সম্পূৰ্ণৰূপে এক্সপেৰিমেণ্টেল আছিলে সেইটো এটা পৰীক্ষামূলক আছিলে সেই পৰীক্ষাটো সফল নহ'ল আৰু মিত্ৰতা UDFৰ লগত হৈছে বুলি যি যেনেধৰণে অপপ্ৰচাৰ কৰা হৈছে সেই তেনেধৰণে কোনো মিত্ৰতা হোৱা নাই আমাৰ মানুহবিলাক যদি সকলো ঐক্যবদ্ধভাৱে হয় কাৰণ কংগ্ৰেছৰ DNA অসমত অতি অতি ষ্ট্ৰং সকলোৱে মিলি পেলাই বিজেপিক উৎখাত কৰাটো এইটো সময়ৰ আহ্বান দিল্লীৰ পৰা পাৰ্থজ্যোতি বৰাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট
আৰু খবৰ অব্যাহত থাকিব। তাৰ পূৰ্বে সময় খতে বিৰতি।